নমস্কাৰ টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। পিতৃ লালু প্ৰসাদ যাদৱক কিডনী দান কৰিলে কন্যা ৰোহিণীয়ে, আৰু তাৰ পাছতেই এতিয়া ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বাতৰিয়ে তোলপাৰ লগোৱা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। পিতৃৰ জীৱন বচাবলৈ কন্যাই দান কৰিলে বৃক্ষ। বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱক কন্যাই দান কৰিলে কিডনী। লালু প্ৰসাদ যাদৱক বৃক্ষ দান কৰিলে কন্যাই, আৰু তাৰ পাছতেই এতিয়া পিতৃপ্ৰেমৰ অনন্য নিদৰ্শন কন্যা ৰোহিণীয়ে দাঙি ধৰা পৰিলক্ষিত হৈছে। পিতৃ লালু প্ৰসাদ যাদৱৰ জীৱন বচাবলৈ কন্যা ৰোহিণীয়ে দান কৰিলে বৃক্ষ। বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱক কন্যাই দান কৰিছে কিডনী। দীৰ্ঘদিনৰ পৰা অসুস্থ হৈ আছিল লালু প্ৰসাদ যাদৱ, আজিৰ দিনটোত অস্ত্ৰোপচাৰ সম্পূৰ্ণ হৈ উঠিছে। ছিংগাপুৰত সফলতাৰে বৃক্ক সংৰোপণ কৰা হৈছে লালু প্ৰসাদ যাদৱৰ দেহত। জীয়ৰীৰ কিডনী সংৰোপণ কৰা হ'ল ছিংগাপুৰৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পাতালত। লালু প্ৰসাদৰ দ্বিতীয় কন্যা ৰোহিণী আচাৰ্যই এই বৃক্ক দান কৰিছে নিজ পিতৃক। পিতৃৰ আশু আৰোগ্য কামনাৰে ৰাইজৰ আশীষ বিচাৰিলে কন্যা ৰোহিণী। দীৰ্ঘদিনৰ পৰা দেখিবলৈ পোৱা গৈছিল বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ কিছু অসুস্থ হৈ আছিল। অসুস্থতা হৈ থকাৰ সময়ছোৱাতেই কিডনী বিকল হৈ পৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ, আৰু সম্প্ৰতি সুস্থিৰ লালু প্ৰসাদ যাদৱ আৰু কন্যা ৰোহিণীৰ স্বাস্থ্য। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বিকল হৈ পৰা কিডনীৰ বাবেই কিছু শাৰীৰিক অসুস্থতা আছিল লালু প্ৰসাদ যাদৱৰ, আৰু তাৰ পাছতেই দেৱদূত হৈ থিয় হ'ল লালু প্ৰসাদ যাদৱৰ কন্যা ৰোহিণী আচাৰ্য। আৰু ৰোহিণী আচাৰ্যই নিজৰ এটি বৃক্ক নিজ পিতৃক দান কৰাৰ পাছতেই আজিৰ দিনটোত ছিংগাপুৰৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পাতালত কিডনী সংৰোপণ কৰা হ'ল। কন্যা ৰোহিণীৰ কিডনী লালু প্ৰসাদ যাদৱৰ শৰীৰত সংৰোপণ কৰাৰ পাছতেই এতিয়া দুয়োৰে স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি প্ৰাথমিকভাৱে খবৰ আহি পৰিছে।